নমস্কাৰ মই উৎপল এখন দেখক মুক্তি লাগে পাকিস্তান আৰু চীনৰ শোষণৰ পৰা মুক্তি লাগে এখন দেখক সেই দেশখনে 14 আগষ্টৰ দিনটোত স্বাধীনতা দিৱস উদযাপন কৰিব লাগে যদিও দেশখনে স্বাধীনতা দিৱস উদযাপন কৰে 11 আগষ্টত অৰ্থাৎ আজিৰ দিনটোত কিন্তু কিয় আৰু কোন দেখে মুক্তি বিচাৰিছে চীন আৰু পাকিস্তানৰ পৰা আৰু কিয় সেই দেশখনে আজিৰ দিনটোত উদযাপন কৰিলে স্বাধীনতা দিৱস চাওঁহক আজিৰ দেশ দুনিয়াত ১৯৪৭ চনৰ 11 আগষ্টত ব্ৰিটিছ শাসনৰ পৰা মুক্তি লাভ কৰিছিল বেলুচিস্তানে কিন্তু 27 মাৰ্চ 1948 চনত পাকিস্তানী সেনাই বেলুচিস্তান দখল কৰে 14 আগষ্টৰ দিনটোত পাকিস্তানত স্বতন্ত্ৰতা দিৱস উদযাপন কৰা হয় যদিও বেলুচিস্তানৰ নাগৰিকে ইয়াত অংশগ্ৰহণ নকৰে নিজ দেশৰ মাটিত পাকিস্তানী সেনাৰ উৎপীড়নৰ ভয়ৰ পাছতো পৃথিৱীৰ বিভিন্ন কোণত বসবাস কৰা স্বতন্ত্ৰতাৰ সমৰ্থক বেলুচিস্তানীসকলে 11 আগষ্টত পালন কৰে স্বতন্ত্ৰতা দিৱস প্ৰতি বছৰৰ দৰে এইবাৰো জাৰ্মানী নেডাৰলেণ্ড দক্ষিণ কোৰিয়া আৰু অন্য দেশত বসবাস কৰা বেলুচিস্তানৰ নাগৰিকে ব্ৰিটিছ শাসনৰ পৰা মুক্তি লাভ কৰা দিনটোক স্মৰণ কৰে আৰু দাবী কৰে যে তেওঁলোকক পাকিস্তান আৰু তাৰ সহযোগী চীনৰ পৰা মুক্তি লাগে 1947 চনৰ 11 আগষ্টত ব্ৰিটিছ শাসনৰ পৰা মুক্তি লাভ কৰিছিল বেলুচিস্তানৰ ৰাজধানী ৰাজ্য কালাত 12 আগষ্টত কালাতৰ শাসক মীৰ সুলেমান দাউদে স্বাধীনতা ঘোষণা কৰে কিন্তু সেই স্বাধীনতাৰ ম্যাদ আছিল মাত্ৰ 7 মাহ বেলুচিস্তানৰ জনসাধাৰণৰ বাবে সেই দিনটো আজিও যন্ত্ৰণাৰ পৰাধীনতা দিৱস 27 মাৰ্চ 1948 চনত অৰ্থাৎ 7 দশক পূৰ্বেই পাকিস্তানী সেনাই দখল কৰিছিল বেলুচিস্তান অস্ত্ৰৰ ভয় দেখুৱাই সেই সময়ৰ শাসকক বাধ্য কৰোৱা হৈছিল পাকিস্তানৰ লগত অন্তৰ্ভুক্ত হ'বলৈ বেলুচিস্তানৰ পাছৰ ইতিহাস পুনৰ স্বতন্ত্ৰতা আন্দোলনৰ ৰাষ্ট্ৰ সন্তাস আৰু হাজাৰ হাজাৰ লোকৰ সন্ধানহীনতা হৈ পৰিল স্বাভাৱিক ঘটনা বেলুচিস্তান হৈছে পাকিস্তানৰ এনেকুৱা এটা প্ৰান্ত যি প্ৰাকৃতিক সম্পদেৰে সমৃদ্ধ কিন্তু বেলুচৰ জনসাধাৰণে লাহে লাহে তাক হেৰুৱাই আহিছে চীন পাকিস্তানৰ অৰ্থনৈতিক কৰিডৰ গঢ়ি উঠাৰ পাছত যোৱা কিছু বছৰ ধৰি এই সম্পদৰ লুণ্ঠন আৰু অধিক বৃদ্ধি পাব ধৰে পশ্চিম চীনৰ চিনজিয়াং প্ৰদেশৰ কাছগড়ত আৰম্ভ হৈ এই কৰিডৰটো কাৰাকুৰামেৰে পাকিস্তানৰ সৈতে সংলগ্ন হৈছে প্ৰায় 1300 কিলোমিটাৰৰ এই কৰিডৰ এই কৰিডৰ ব্যৱহাৰ কৰিয়ে চীন আৰু পাকিস্তানে বেলুচিস্তানৰ প্ৰাকৃতিক সম্পদ লুণ্ঠন কৰাৰ অভিযোগ উত্থাপন কৰে বেলুচ নেচনেলিষ্ট আৰ্মি আৰু বেলুচিস্তান লিবাৰেশ্যন আৰ্মিৰ দৰে স্বাধীনতাপন্থী সশস্ত্ৰ গোটসমূহে আনকি কিছুমান উপকূলত মৎস্যজীৱীসকলক মাছ ধৰাটো নিষিদ্ধতা আৰোপ কৰিছে চীনে সেয়ে পাকিস্তান আৰু তাৰ সহযোগী চীনৰ শোষণৰ পৰা এতিয়া মুক্তি বিচাৰিছে বেলুচিস্তানৰ জনসাধাৰণে সময়ে সময়ে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীকো বেলুচিস্তানৰ ওপৰত চীন পাকিস্তানৰ নিপীড়ন বন্ধৰ বাবে আন্তৰ্জাতিক মঞ্চত সৰব হ'বৰ বাবেও আবেদন জনাই আহিছে বেলুচিস্তানৰ জনসাধাৰণে আপোনালোকে চাই আছিল দি ক্ৰছ কাৰেণ্টৰ বিশেষ অনুষ্ঠান দেশ দুনিয়া